হেলিকপ্টারে পুষ্পবৃষ্টি। খানাপাৰা খেলপথাৰত বুধবাৰে পুৱা 9 বজাত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাষ্ট্ৰীয় ধ্বজ উৰুৱাৰ লগে লগে আকাশ মাৰ্গৰ পৰা এইদৰে হ'ব পুষ্পবৃষ্টি। সঠিক সময়ত সঠিক ৰূপত এই কাৰ্য সম্পাদন কৰিবলৈ মঙলবাৰে এইদৰে বায়ুসেনাই অহৰহ চলাইছে অনুশীলন। প্ৰতিটো প্ৰচেষ্টাতে সফল অনুশীলন বায়ুসেনাৰ। বুধবাৰে উদযাপন কৰিবলগীয়া 72 সংখ্যক স্বাধীনতা দিৱসৰ অন্তিম প্ৰস্তুতি চলিছে খানাপাৰা খেলপথাৰত। পূৰ্ণগতিত চলিছে নৃত্যৰ প্ৰশিক্ষণ। প্ৰখৰ ৰদকো নেওচি অনুশীলন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ। স্বাধীনতা দিৱসৰ সাংস্কৃতিক অনুষ্ঠান সাফল্যমণ্ডিত কৰিবলৈ মঙলবাৰে এইদৰেই পূৰ্ণগতিত চলে অনুশীলন। কেমেৰা পাৰ্চন নিত্য ডেকাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট।